Hello everyone, welcome to my another mini blog. Sorry, mini blog no hoy pise long blog e hoy. So long ke aji moi korisu video to কিন্তু আজি কোড যাম কি কৰিম সকলো দেখাই আছো ভিডিওটো আপোনালোকে হেকলৈকে চাব আশা কৰো যদি আপোনালোকে ভিডিওটো ভাল পায় লাইক আৰু কমেন্ট সাবস্ক্ৰাইব জল কৰি থৈ যাব আৰু গাইজ আজি আমি জানুৱাৰী যেহেতু জানুৱাৰী মাহত এটা পাৰ্টি বা পিকনিক নাখালেতো ভালে নালাগে ন গাইজ সেইকাৰণে আমি আজি যাবলৈ ওলাইছো ওচৰতে থকা মানে ইমান দূৰতো যাব নোৱাৰি ন এক্সাম হ'বলৈ মানে ওচৰ পাইছেহি আৰু ফেব্ৰুৱাৰীত ফাইনেল পাবহি এতিয়া সো গাইজ আমি সেইটো কাৰণে ওচৰলৈকে টিম এটা ওলাইছো যাবলৈ কাৰণে এতিয়া সব বস্তু বাহানি আমি ৰেডি কৰি লৈছো মই দেখাই আছো গাইজ বস্তু বাহানি ৰেডি কৰাৰ পৰা মই ভিডিও মোৰ চালু থাকিব সো গাইজ আপোনালোকে ভিডিওটো কিন্তু সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ চাই যাব আৰু যদি ভাল লাগে লাইক কমেন্ট কিন্তু কৰিবলৈ নাপাহৰিব কিন্তু গাইজ মই দেখাইছো এতিয়া বলক এফালে আমাৰ এয়া বস্তু বাহানিখিনি আমি ৰেডি কৰি লৈছো এয়া পানী আৰু যি বস্তু দৰকাৰ হয় এইখিনি ৰেডি কৰি লৈছো এফালে আহি গলো গাড়ীত আমি জানমা আমি সকলো তো আমি আহি আছো এতিয়া কমলাবাৰী এয়া সব বয় বস্তু লৈ ইয়াতে পাৰ্টি কৰিম 1 জানুৱাৰী দিনাখনে ভিডিঅ' আছিলে গাইজ মোৰ আপলোড দিয়া লেট গ'ল সো কমলাবাৰী আমি পাই গলোহি তো গাইজ ফাইনেলি আমি পাই গলোহি কমলাবাৰী সো এয়া সব ৰেডি কৰা কৰি লাগি আছে মোৰ ভইচটো চাগে ইমান যোৱা নাই মই লাহে লাহে ক'বলগীয়া হৈছে গাইজ সো এইফালে চাওক সব পাৰ্টি কৰিবলৈ কাৰণে ৰেডি কৰি আছে সো গাইজ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব মই দেখাই আছোঁ মোৰ ভলিউমটো বেছিকৈ অহা নাই গানটো বাজি আছে কাৰণে ইয়াত এয়া বস্তু বাহানিবোৰ ওলোৱা মেলাত লাগি আছোঁ ৰেডি কৰাত আৰু এখনত গাড়ীত আহিবলৈ আছে মানুহ সো আমি এইফালে তুলমুলকৈ অলপ ৰেডি কৰি আছোঁ আৰু এইখিনি মানুহ আহি পাবলৈ আছেহিয়ে এইফালে খোৱা বোৱা কৰিবৰ কাৰণে চাহ দিছে তাৰ প্ৰথমে চাহ খাই ল'লোঁ চাহখিনি খাই লোৱাৰ পাছতে চাহখিনি খাই লোৱাৰ পাছতে চব্জি কটাত বা ভেজিটেবলছখিনি কটা আৰু ভাজি ভাত বনোৱাত ৰেডি কৰিছে এইফালে ভেজিটেবলছ চালাড বনালে আৰু আলু চালু চব কাটি ল'লে ভাত বনাবলৈ কাৰণে মামীয়ে চাউল লৈ ল'লে চাউল পাতিব ভাত পাতিব আৰু এইফালে ভাত আৰু মিক্স ভাজি বনাই দিছে তো এইফালে আমাৰ মিক্স ভাজি হৈ গ'ল আৰু ভাতটো হৈ যাব আৰু এইফালে চালাডো হৈ গ'ল ৰেডি তো এইফালে আমাৰ ভাতখিনি ৰেডি চিকেনো ৰেডি হৈ গ'ল দে গাইজ এয়া চৰি ৰেডি হোৱা নাই দেই বনাইছে এইফালে চিকেনখিনি পাতিলে আৰু মাছখিনিও অলৰেডি হৈ গ'ল মই মাছৰ ভিডিঅ'টো মই ক্লিক কৰিব নহ'ল ডিম বইলো হৈ গ'ল আৰু এইফালে আহিছোঁ চাম বুলি চাওকচোন গাইজ ক'ৰ পৰানো আহিছে আমি সুধিম এতিয়া মানুহবোৰক আপোনালোকে চাই যাব দেই মোৰ ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব সম্পূৰ্ণকৈ মোৰ ভিডিঅ'টো ৱাটচ কৰিব কমলাবাৰীত আহি পেলাই লগ পাই গ'লেহি বাই কেকা আৰু ভিন্তিহঁতক চাওকচোন ঠিকে আছে সো গাইজ 1 জানুৱাৰী দেখিছে নাই কমলাবাৰীখন ইমানেই সুন্দৰ দেখাছে চাওকচোন বাৰু আপোনালোকে এইফালে কেনেকুৱা পাইছে আহি পেলাই ইয়াত ভাল লাগিছে আপোনালোকে ক'ৰ পৰা আহিছে কৈ দিবচোন আমি কিতাপৰ পৰা আহিছোঁ এইফালে হেপী নিউ ইয়েৰ থেংক ইউ চেম টু ইউ পুলিচ দাদাকেইজনকো মোৰ ভিডিঅ'ত উঠাই ল'লোঁ ধুনীয়াকৈ তেওঁলোকেও মোৰ লগত ফটো মাৰিবলৈ ৰৈ দিছে তো এইফালে আমি আকৌ ফুৰিবলৈ বুলি আহিলোঁ আমি বোলো ভাত তৰকাৰীখিনি হৈছে যিহেতু মই আৰু ভণ্টি ভাইটি আমি সকলো ইফালে অকণমান ফুৰিম বুলি আহিলোঁ কেকা আহি পেলাই আৰু আমি ফুৰিম বুলি আহি পেলাই দেখিলোঁ যিহেতু 1 জানুৱাৰী দিনাখন কমলাবাৰীত প্ৰগ্ৰেম হৈ থাকে সো ইয়াত প্ৰগ্ৰেমত ডান্স কৰি আছে তো এইফালে চাবচোন দে আমাৰ মামীহঁতক মই জুম কৰিছোঁ এই চাওকচোন কিমান দূৰত আছে সেইটো তো এইফালে প্ৰগ্ৰেম হৈ আছে ডান্স হৈ আছে
তো এইফালে ইমান ধুনীয়া প্ৰগ্ৰেম চলি আছে, বিহু নৃত্য ইত্যাদি। তাৰপিছতে আহি দেখিলোঁ ভাত পানী যিহেতু ৰেডি, খাই লোৱাতে ব্যস্ত হৈ গ'লোগৈ। আৰু এইফালে আমি সকলো ওলাই ল'লোঁ, দেখিছেনে? মই পিছে খালোঁৱেই আৰু খাই হ'লেই, কাৰণ মই ভিডিঅ'টো স্পীড কৰি দিছোঁ দেই, সেইটো কাৰণে গাইজ নাভাবিব মই খকুৱা বুলি। খাই বৈ হোৱাৰ পিছত আকৌ আৰু 3-4গৰাকীমান থাকি গৈছিলে খাবলৈ, তো আমি এইফালে দিয়া মেলা কৰি দিলোঁ। দিয়া মেলা কৰাৰ পিছতে ভাতখিনি এইফালে খাই ল'লে, তো ভাতখিনি ৰেডি কৰি পেলাই দি দিলোঁ, খাই লৈছে। কিনি খোৱা হৈ গ'ল যেতিয়া আৰু ফুৰা মেলাত লাগিব লাগে, আৰু মামী আম্মিজান সকলো আমি আহি গ'লোঁ ফুৰিবলৈ কাৰণে উদ্যানখনলৈ। আৰু খাই বৈ আবেলি সময়ত আমি পাৰ্কৰ আহিছোঁ। একদম মানে খাই বৈ যিহেতু হজমটো কৰিব লাগিব ন, এইবিলাকৰ এক্সাৰচাইজ কৰিবলৈ কাৰণে মানে সৰু সৰু প্লে সেইবিলাকত আমি খেলিবলৈ আহিছোঁ, সৰু সৰু বাচ্চা হ'বলৈ আহিছোঁ। তো গাইজ বহুত দিনতে খেলা ন, এইবোৰ খেলিবলৈতো মন যায়েই সকলোৰে। তো এইফালে আমি আহি গ'লোহি আৰু আমি সকলো খেলাত ব্যস্ত হৈ গ'লোঁ দেই গাইজ। ঘৰটো আছে নাভাবিব আপুনি মই সঁচা কৈছোঁ বুলি, এইটো পিছে ডুপ্লিকেটে হয় দেই গাইজ। বেম্বো, য়েল্লো কালাৰ বেম্বো। অ' ইয়াত বোলে এৰোপ্লেনো দেখিছে। তো গাইজ চাওঁ চিনিয়ৰ কি দেখিছে। কেনেকুৱা লাগিছে বাৰু আহি আপোনালোকৰ? ভালেই লাগিছে। ভাল লাগিছে? তো এতিয়া আমি এইফালে আহি আছোঁ, য়েল্লো বেম্বো। চৰি আমাৰ টিমটো আহিব থাকি গ'ল, আহি আছে। চ' এইফালে য়েল্লো বেম্বো। এলিফেণ্ট মানে হাতী। আমি আহি আছোঁ হয় একদম সেইফালে পা, আৰু এইফালে এখন থাকি আহিলে হয়, তাত আছে হাতী। তো এইটো এটা পুখুৰী, ইয়াত বোলে কাছ আৰু কিবা মাছ আছে যদি মই নাজানো ভালকৈ, মই গম পোৱা নাই। সেইফালে ইমান ধুনীয়াকৈ হাঁহ চৰি আছে। চ' এইফালে দেখিছেনে, সৰুকৈ ধৰিব পৰা নাই বগা। মই অলপমান জুম কৰি দিম আপোনালোকক, ব্ৰাউনটো দেখাই আছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আৰু মই আজি বহুত লং ভিডিঅ' আপোনালোকৰ কাৰণে লৈ গুচি আহিলোঁ। পুখুৰীটোত মই জানিব পৰা মতে কাছও আছিলে বোলে, কিন্তু এতিয়া আছেনে নাই বৰ্তমান মই নাজানিছোঁ। এইফালে আকৌ ইমান ধুনীয়াকৈ বনোৱা হাতী দুটা, মাকে আৰু পোৱালীৰে সৈতে, আৰু এই চাওকচোন মানুহ ইয়াত আছে চাই আছে। আৰু পুখুৰীটো যথেষ্ট ডাঙৰেই আছে বাৰু, আৰু এৰিয়াটো ইমান ধুনীয়া। তো আমি এইফালে আহিলোঁ, এই দেখিছেনে ইয়াত কমলাবাৰী লিখা আছে, আৰু এইডোখৰত বহুত ধুনীয়া ফটো মৰা চেণ্টাৰ। চ' ফটো আপোনালোকে আহিব ইয়াত, ফটো এবাৰ মাৰি চাব, বহুত ধুনীয়া লাগে। চ' কমলাবাৰী ভিজিট কৰিলে একদম যাবলৈ মন নোযোৱা হৈ যায়। চ' ফাইনেলি গাইজ আমি ইয়াত খেলি ল'লোঁ, আৰু এইফালে খেলিলোঁ। তো আৰু ভিডিঅ' চাই থাকিব, লং ভিডিঅ' আছে দেই গাইজ। এইফালে পোৱালীকেইটাও খেলিলে মেলিলে, ময়ো অলপমান বোলো সিহঁতৰ লগতে খেলি লওঁ, তাকে ময়ো খেলি ল'লোঁ। আৰু খেলি লোৱাৰ পিছতে এইফালে চাবচোন, মোৰ ইমান ভয় লাগিছে এইখনত উঠিবলৈ। চাওকচোন এইখনত কেনেকৈ উঠিব লাগে, মই ইমান চিঞৰিছোঁ মানে কৈছোঁ নহয়, জোৰে কৰি দিছে। চ' মোৰ ভয় লাগি গৈছেগৈ। মই পিছে ইমান এনেকুৱাত মানে খেলিবলৈ মই নেখেলোঁতো, সেইকাৰণে খেলিলে মানে অলপমান মানে মোৰ ভয় লগা টাইপৰ লাগিছে ইয়াত উঠিলত। তো আপোনালোকে সৰু সৰু বাচ্ছাবিলাকক লৈ আহিব পাৰে, আৰু এই উদ্যানখনত ধুনীয়াকৈ ভিজিট কৰি সকলোতে আপোনালোকে ৰাইড কৰিব পাৰে। জংঘললৈ সোমাই নিচিনা লাগিছে। খাই বৈ পেলাই আমি আহি আছোঁ চিন্তা বাজিলে হজম কৰি পেলাই আহিছোঁ। এইফালে আকৌ বগা বজাবলৈ আছে ওপৰত, বগা মানে আমি চিৰিয়ে যাম দেই। কিমানটা ফ্ল'ৰ আছে মই ক'ম বাৰু। মোৰ ফেচটো ইমান বেয়া দেখাইছে কাৰণ ব্লাৰ হৈ গৈছে ন, সেইটো কাৰণে দেই মই মুখখন ঢাকি দিছোঁ। এতিয়া ওপৰলৈ যাম গাইজ। দেখাম নি, মই ঘূৰিয়ে দিছোঁ গোটেই মানুহজনী। এইফালে এইটো ফ্ল'ৰ, কিমানটা ফ্ল'ৰ আছে মই হিচাপ কৰিম, আপোনালোকক কম দেই গাইজ।
ভাগৰ লাগিছে চব বহি আছে আৰু মোৰ ফেচটো চাগে দেখিছে কেনেকুৱা হৈ গৈছেগৈ গৰমত ঘামি ঘামি হৈ গৈছে গাইছ আৰু এইফালে পূৰা এনজয় কৰিছে ৱেইট আপোনালোকে ভাবিছে চাগে মই আকৌ এইফালে ক'ত আহিলোঁ হাবি বননিত চ' গাইজ কমলাবাৰী আগলৈ এটা ৰাস্তা দেখিলোঁ ভাবিলোঁ কি ইমান টাইম আছে যিহেতু আমি গৈ আহোঁ ব'লাচোন গৈ দেখিলোঁ তাত আমলখি গছ চ' আমলখি গছৰ পৰা আমলখি এটা পাৰি ধুনীয়াকৈ খাই ল'লোঁ আৰু এইফালে চাওকচোন ডিজে চিজে বজাই পেলাই গাড়ী গৈ আছে আৰু আমি এয়া চাওক এইফালে চাব দেই এই চাওক বাই বাই দিছে তো আজি মানে গোটেই কমলাবাৰীখন আমি পাক মাৰিলোঁ বুলি ক'লেও বেয়া নহয় মানে আজি নহয় 1 জানুৱাৰীৰ দিনাখন এইফালেও এদিন নহয় এদিন ইয়াত চুইমিং পুল এটা ইয়াত খোল খাবগৈ বোলে আৰু এইফালে আমি চাকেট ধুনীয়াকৈ লৈ চবফালে ফুৰিবলৈ একদম মৰি বিষত আমি খোজকাঢ়ি গোটেই কমলাবাৰীখন এপাক মাৰি দিলোঁ গাইজ তো আমাৰ ঘৰলৈ যাবলৈ যিহেতু টাইম হ'বৰে হ'ল বেলি পৰিলেই আৰু সেইবাবে আমি ঘৰলৈ যাবলৈ কাৰণে উভতি আহি আছোঁ খোজকাঢ়ি আকৌ কমলাবাৰী একদম আমি এতিয়া ঘৰলৈ যাবলৈ আহি গ'ল ৰাতি হৈ গ'ল দেখিছেনে যিহেতু গাড়ীখন অহা লেট হৈ গ'ল আমাক নিবলৈ কাৰণে তো আজিলৈ ভিডিঅ'টো ইমানতে থাকিলে মোৰ ভিডিঅ' পাবলৈ কাৰণে ছাবস্ক্ৰাইব আৰু নটিফিকেশ্যনটো অন কৰি দিব আৰু কমলাবাৰীৰ পৰা যিহেতু কমলা নল'লে নহ'ব এইফালে কমলা লৈ ল'লোঁ বাই গাইজ